হেল্ল' মাই ডিয়েৰ ষ্টুডেণ্টছ মই হেমন্ত ডেকা যোৱা বত্ৰিছ বছৰ ধৰি মই গুৱাহাটীৰ পাণবজাৰস্থিত আই আৰ এম স্প'কেন ইংলিছৰ পৰা স্প'কেন ইংলিছৰ ক্লাছ দি আহিছোঁ বহুত ল'ৰা ছোৱালীয়ে মোৰ পৰা ইংৰাজী ক'বলৈ শিকিছে ইতিমধ্যে গতিকে কাৰোবাৰ যদি মোৰ পৰা ইংৰাজী শিকিবলৈ ইচ্ছা আছে তেতিয়াহ'লে অনলাইন নাইবা অফলাইন দুয়োটা মুডতে মোৰ পৰা শিকিব পাৰে মোৰ টেলিফোন নম্বৰ হৈছে নাইন এইট ছিক্স ফ'ৰ জিৰ' থ্ৰী নাইন এইট ফাইভ জিৰ' আহা আমি দেৰি নকৰি আজিৰ ভিডিঅ'টো আৰম্ভ কৰোঁ লেটছ ষ্টাৰ্ট দ্য ভিডিঅ' এই ভিডিঅ'টোত মই ক'ব খুজিছোঁ এটি বিশেষ কনফিউজনৰ কথা একচুৱেলি কি হয় আমাৰ ইংৰাজী কওঁতে বহুত ক্ষেত্ৰত আমি বহুতো কনফিউজনত ভুগোঁ তেনেকুৱা এটা কথা হৈছে সেইটো হ'ল যে এটা মই চেণ্টেঞ্চ কৈ দিছোঁ সেয়া হৈছে যে ছেন অৱ মাই ব্ৰাদাৰ হেজ কাম বহুতেই কি কৰে ওৱান অৱ মাই ব্ৰাদাৰ ওৱান অৱ মাই ছিষ্টাৰ ওৱান অৱ মাই কাজিন এনেকুৱা ধৰণে ক'ব বিচাৰে ইয়াৰ কাৰণ নোহোৱা নহয় কাৰণ ওৱান শব্দটো যেতিয়া সন্মুখত থাকিব তেতিয়া আমাৰ মনলৈ ধাৰণা আহে যে এইটো এটা ছিংগুলাৰ ৱৰ্ড গতিকে আমি ওৱান অৱ মাই ব্ৰাদাৰ কওঁ ওৱান অৱ মাই ছিষ্টাৰ কওঁ কিন্তু আচলতে এই চেণ্টেন্সটো অশুদ্ধ আমি ক'বও লাগিব ওৱান অৱ মাই ব্ৰাডাৰ্ছ ওৱান অৱ মাই ছিষ্টাৰ্ছ ওৱান অৱ মাই কাজিনছ কথাটো এনেকুৱা ধৰণৰ যে আমি আচলতে যেতিয়া কওঁ যে ওৱান অৱ মাই ব্ৰাডাৰ্ছ মোৰ ভাই এজন ওৱান অৱ মাই ব্ৰাদাৰ্ছ হেজ কাম মোৰ ভাই এজন আহিছে ইয়াৰ অৰ্থটো এইটো নহয় যে মোৰ ভাই এজনে আছে মোৰ হয়তো বহুত ভাই থাকিব পাৰে কাজিনছ হ'ব পাৰে যিয়ে নহওক তাৰ মাজৰ পৰা কোনোবা এজনৰ কথা কৈছোঁ তো এনেকুৱা ক্ষেত্ৰত সদায় মনত ৰাখিব লাগিব যে ওৱান অৱ মাই ব্ৰাদাৰ নহয় ওৱান অৱ মাই ছিষ্টাৰ নহয় ওৱান অৱ মাই কাজিন নহয় আমি ক'ব লাগিব ওৱান অৱ মাই কাজিনচ ওৱান অৱ মাই ব্ৰাদাৰ্ছ ওৱান অৱ মাই ছিষ্টাৰ্ছ এনেকৈহে ক'ব লাগিব হ'ব পাৰে ওৱান অৱ মাই কাজিনচ তেনেকুৱা ওৱান অৱ মাই আংকলছ এনেকুৱা হ'ব পাৰে কিন্তু আমি এছ এ এছৰ কথাটো ইয়াত মনত ৰাখিব লাগিব এইটো এটা মনত ৰাখিবলগীয়া কথা গতিকে প্ৰথম কথাটো হ'ল যে মই চেণ্টেঞ্চ কিছুমান কৈ দিছোঁ যে ওৱান অৱ মাই ব্ৰাদাৰ্ছ ব্ৰাডাৰ্ছ হেজ কাম মোৰ ভাই এজন আহিছে ওৱান অৱ মাই ফ্ৰেণ্ডছ লিভ এন দেলি মোৰ ফ্ৰেণ্ড এজন দিল্লীত থাকে ইয়াৰ মিনিংটো এইটো নহয় যে মোৰ এজনেই বন্ধু একচুৱেলি বহুত বন্ধুৰ মাজৰ কোনোবা এজন গতিকে আমি প্লোৰেল ফৰ্মটো ইউজ কৰিবলগীয়া হয় এইটো এটা মনত ৰাখিবলগীয়া কথা ইয়াৰ পিছৰ কথাটোলৈ আহিছোঁ আমি কাজিন শব্দটো ও ওৱান অৱ মাই কাজিনচ হেজ কাম সেইটোত ঠিকে আছে মোৰ কাজিন এজন আহিছে কিন্তু কথাটো হ'ল যে আমি যদি কওঁ যে তাই মোৰ কাজিন হয় তেতিয়া আমি বহুতে কি কৰোঁ যে চি ইজ মাই কাজিন চিষ্টাৰ হি ইজ মাই কাজিন ব্ৰাডাৰ সেইটো লগাই দিয়ে পিছত মানে ব্ৰাদাৰ নাইবা ছিষ্টাৰ শব্দটো কিন্তু আচলতে আমি ব্ৰাদাৰ নাইবা ছিষ্টাৰ শব্দটো লগোৱাৰ কোনো দৰকাৰ নাই কাৰণ কেলেই দৰকাৰ নাই সন্মুখত যেতিয়া কৈছোঁ হি ত' সি ইজ মাই কাজিন ত' এনেকৈ কোৱাৰ লগে লগে সিটোৱে বুজাইছে যে কাজিনজন মোৰ নিশ্চয় এজন ভাইহে হ'ব মণি নহয় চি ইজ মাই কাজিন বুলি ক'লে সিটোৱে বুজাইছে তাই গতিকে ইপিনে ছিষ্টাৰ শব্দটো ক'ব নেলাগে এইটো এটা মনত ৰাখিবলগীয়া পইণ্ট গতিকে আমি ক'ব লাগিব যে চি ইজ মাই কাজিন চিষ্টাৰ নক'বা চি ইজ মাই কাজিন হি ইজ মাই কাজিন ব্ৰাদাৰ নক'বা হি ইজ মাই কাজিন এইটোহে আচলতে ক'ব লগা ধৰণ এই ধৰণেহে আমি ক'ব লাগে আৰু লগতে আৰু এটা কথা আমি মনত ৰাখিব লাগিব এইখিনিতে সেয়া হৈছে যে আমি কেতিয়াবা কেতিয়াবা আমাৰ এটা মনলৈ কনফিউজন আহিব পাৰে ধৰি ল'লোঁ আমি এজনী ছোৱালী দিল্লীলৈ গৈ আছে তাই অকলে যাব আৰু দিল্লীত চিনাকি মানুহ কোনো নাই তেতিয়া মই যদি কওঁ যে মোৰ কাজিন এজন দিল্লীত থাকে তুমি সি তোমাক হেল্প কৰিব ত' ওৱান অৱ মাই কাজিনচ লিভ ইন দেলহী হা হি উইল হেল্প ইউ ইয়াত মই হিটো কৈছোঁ গতিকে ওৱান অৱ মাই কাজিনচয়ে আছে কিন্তু মই যদি কওঁ যে কেৱল ইয়াতে শেষ কৰোঁ যে ওৱান অৱ মাই কাজিনচ লিভছ ইন দেললী এনেকৈ যদি কওঁ এইবাৰ কিন্তু এটা কনফিউজনৰ কথা আছে ওৱান অৱ মাই কাজিনছ লিভছ ইন দেললি তেওঁ ল'ৰা নাই ছোৱালী আমি ক'ব নোৱাৰোঁ তেনেকুৱা ক্ষেত্ৰত আমি যদি ভাবোঁ যে মানুহজনে কনফিউজন কৰিব পাৰে শুনি পেলাই মোৰ কথাটো তেতিয়া আমি দৰকাৰ হ'লে ওৱান অৱ মাই কাজিন ছিষ্টাৰ্ছ লিভছ ইন দেললী ওৱান অৱ মাই কাজিন ব্ৰাডাৰ্ছ হেজ কাম তেতিয়া আমি ব্ৰাদাৰ নাইবা ছিষ্টাৰ শব্দটো ব্যৱহাৰ কৰিব পাৰোঁ তাত কোনো অসুবিধা নাই আৰু কথাখিনি ইমানেই মনত ৰাখিবা কাজিন সম্পৰ্কত আৰু আজিৰ ভিডিঅ'টো মই ইমানতে শেষ কৰিম পুনৰ লগ পাম নেক্সট ভিডিঅ'ত থেংক ইউ বাই বাই